নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে জি কে ইণ্ডিয়া। আজি মই আপোনালোকক দেখাম আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড কিভাবে লিংক কৰিব। প্ৰথমতে আপোনালোকে গুগলত যাব, গুগলত গৈ আপোনালোকে টাইপ কৰিব UIDAI, তাত যাব। তাত গৈ আপোনালোকে UIDAI লিংকত যাব। লিংকত যোৱাৰ পিছত আপোনাৰ এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব। আপোনালোকে ইংলিছ কৰি ল'ব, আপোনালোকে কোনটো ভাষাত কৰিব বিচাৰে সেইটো ভাষাত আপোনালোকে যাব। মই ইংলিছত কৰিছোঁ। তাৰপাছত আপোনালোকৰ এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব। আপুনি তাৰপাছত আধাৰ ছাৰ্ভিচত যাব। আধাৰ ছাৰ্ভিচত যোৱাৰ পিছত আপুনি আধাৰ লিংকিং ষ্টেটাছত যাব। তাৰপিছত আপোনাৰ এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব। আধাৰ নম্বৰ মৰাৰ পিছত আপোনালোকে কেপচাৰটো ফিল কৰি দিব। কেপচাৰটো ফিল কৰাৰ পিছত আপোনালোকে চেণ্ড অ'টিপিত যাব। চেণ্ড অ'টিপিত যোৱাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব। এতিয়া আপোনালোকে আপোনাৰ ৰেজিষ্টাৰ আধাৰ কাৰ্ড ৰেজিষ্টাৰ মোবাইল নম্বৰত আপোনালোকৰ অ'টিপি যাব। আপোনালোকে অ'টিপিটো ইয়াত ফিল কৰি দিব। ফিল কৰি দিয়াৰ পিছত আপোনালোকে ছাবমিটত যাব। ছাবমিটত যোৱাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত কৈছে ইয়'ৰ আধাৰ ইজ নট লিংকিং টু এ বেংক। ইয়াত কৈ আছে আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰ বেংকৰ লগত লিংক নাই। মোৰ গতিকে লিংক নাই, মই এতিয়া আপোনাৰ লিংক কৰিব লাগিব। আপোনালোকক দেখাই আছোঁ কি ধৰণে আপোনালোকে লিংক কৰিব। এতিয়া আপোনালোকে কি কৰিব, মেছেজ বক্সত যাব। মেছেজ বক্সত গৈ আপোনালোকে টাইপ কৰিব 567676, এইটো নম্বৰত আপোনালোকে মেছেজ কৰিব। কেপিটেল লেটাৰত লিখিব UIDAI, লিখি আপোনালোকে আধাৰ নম্বৰ দিব। লিখাৰ পিছত আপোনালোকে স্পেচ দিব। স্পেচ দিয়াৰ পিছত আপোনাৰ একাউণ্ট নম্বৰটো মাৰি দিব, 567676 নম্বৰত পঠাই দিব। আৰু আপোনালোকে এনেকুৱা ধৰণৰ ফৰ্ম পাব, ফৰ্মটো ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে বেংকত এই ফৰ্মটো ফিল আপ কৰি জমা কৰি দিব। আপোনাৰ ইয়াত আপোনাৰ একাউণ্ট নম্বৰ লিখিব, আধাৰ নম্বৰ লিখিব, ব্ৰাঞ্চ লিখিব। একদম সহজ ফৰ্মটো ফিল আপ কৰি আপোনালোকে বেংকত জমা দিব পাৰে। বেংকৰ লগত আধাৰ কাৰ্ড লিংক হৈ যাব। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, ছাবস্ক্রাইবটো কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যন পাই থাকিবলৈ।